গৰ্ভস্থ শিশুক কেনেদৰে স্মাৰ্ট কৰিব? জীৱনৰ আটাইতকৈ সুৰক্ষিত আৰু আৰামৰ সময় হৈছে মাতৃগৰ্ভত থকা নমাহ। নমাহ নিজৰ গৰ্ভত এটা সন্তান পালন কৰাটো এগৰাকী মাতৃৰ বাবেও এক বুজাব নোৱাৰা অনুভূতি। এই নমাহ গৰ্ভস্থ শিশুটিয়ে নিজৰ গতিবিধি সলনি কৰি থাকে। কেতিয়াবা সক্ৰিয় হয়, আকৌ কেতিয়াবা শান্ত হয়। আপুনি জানি আচৰিত হ'ব যে আপোনাৰ গৰ্ভত থকা শিশুটি আপুনি ভবাতকৈও বহুত বেছি স্মাৰ্ট আৰু বিভিন্ন কাম কৰিব পাৰে। বিভিন্ন অধ্যয়নৰ পৰা জানিব পৰা গৈছে যে ফিজিকেলি এক্টিভ বা শাৰীৰিকভাৱে সক্ৰিয় মহিলাসকলে অধিক স্মাৰ্ট শিশু জন্ম দিব পাৰে। 2013 চনত জাৰ্নেল অৱ ক্লিনিকেল এণ্ড এক্সপেৰিমেণ্টেল নিউৰ'চাইক'লজি নামৰ আলোচনীত প্ৰকাশিত এটা তথ্যৰ পৰা জানিব পৰা গৈছে যে যিসকল গৰ্ভৱতী মহিলাই সপ্তাহত অন্ততঃ 3 বাৰকৈ হ'লেও 20 মিনিটলৈ শৰীৰ চৰ্চা ব্যায়াম আদি কৰে, তেওঁলোকৰ গৰ্ভত থকা শিশুটিৰ মগজুৰ ক্ৰিয়াকলাপ অধিক সক্ৰিয় হয়। ইউনিভাৰ্চিটি অৱ মণ্ট্ৰিয়েলৰ দ্বাৰা কৰা এক গৱেষণাত 10 গৰাকী গৰ্ভৱতী মহিলাক লৈ এটা পৰীক্ষা কৰা হৈছিল। এই পৰীক্ষাত মহিলাসকলক 2টা ভাগত ভাগ কৰা হৈছিল। এটা ভাগৰ মহিলাসকলে সপ্তাহত 3 বাৰকৈ হ'লেও শৰীৰ চৰ্চা কৰাৰ লগতে বিভিন্ন ধৰণৰ শাৰীৰিক সক্ষমতাজনিত কাৰকৰ লগত জড়িত হৈ আছিল। কিছু সংখ্যক মহিলাই চাইকেল চলোৱা, সাঁতোৰা, খোজকঢ়া আদি কাৰ্যসমূহ কৰিছিল আৰু আনটো গোটৰ মহিলাসকলে সপ্তাহত কেতিয়াবাহে 10 মিনিটৰ কাৰণে শৰীৰ চৰ্চা কৰা বা ফিজিকেল এক্টিভিটিৰ সৈতে জড়িত আছিল। যেতিয়া তেওঁলোকৰ সন্তান জন্ম হ'ল, তেতিয়া গৱেষকসকলে শিশুবোৰৰ মগজুৰ সক্ৰিয়তাৰ হাৰ নিৰূপণ কৰিলে। ফলাফলত যিসকল মহিলাই শৰীৰ চৰ্চা কৰিছিল তেওঁলোকৰ সন্তানসকলৰ মগজুৰ পৰিপক্কতা শৰীৰ চৰ্চা নকৰা মহিলাৰ সন্তানতকৈ অধিক দেখা গৈছিল। শৰীৰ চৰ্চা কৰিলে গৰ্ভস্থ শিশুৰ মগজু কিয় পৰিপক্ক হয় আজিলৈকে ইয়াৰ সঠিক তথ্য পোৱা নাই যদিও ডেইলী মেইল কাকতৰ মতে শৰীৰ চৰ্চাই হয়তো শিশুটিৰ মগজুলৈ অক্সিজেন সৰবৰাহ বৃদ্ধি কৰে, নাইবা শৰীৰ চৰ্চাই শিশুটিৰ ব্ৰেইন বুষ্টিং প্ৰটিন BDNF-ৰ মাত্ৰা বৃদ্ধি কৰে, যাৰ বাবে শিশুটিৰ মগজু গৰ্ভতে অধিক পৰিপক্ক হৈ উঠে। শৰীৰ চৰ্চাই যে অকল আপোনাৰ সন্তানটিকে স্মাৰ্ট কৰে তেনে নহয়, প্ৰসৱকালীন সময়ত ই আপোনাৰ শক্তি ধৰি ৰখাটো অৰিহণা যোগাব পাৰে। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।